আজি মানে এয়া একদম হোটেলৰ বস্তু খাই দিছো দেই, মানে নাখাওঁ আজি প্ৰথম খাইছো মই। টেঙা টেঙা লাগিছে, মজা দিছা দেই, মজা দিছা। কিমিন এইটো চাওমিন বন্ধুসকল, আজি খোৱা হ'ব পচলা। জানমণিয়ে ধুনীয়াকৈ কাটি আছে না জানমণি, থাকিম অকণমান। হয়, আৰু এইখিনি একদম ধুনীয়াকৈ মঠি দিবা। মানে পচলাটো বন্ধুসকল, পচলাটো বহু মানে বেমাৰৰ কাৰণে ভাল, যিহেতুকে ইউৰিক এচিডৰ কাৰণেতো নাম্বাৰ ওৱান ঔষধ। সেইটো কাৰণে ভাবিলোঁ আজি পচলা খাওঁ। আৰু পচলাৰ লগত দিয়া হ'ব এনে গাহৰি কাণ আৰু মাংস আছে অকণমান, আৰু লগত ঠেং এপিচো আছে, বুজিছেনে? আৰু এইফালে কেৰাহী পাতি দিলোঁ। আজি একদম টিপাশালতে বহি লৈছোঁ, কিমান ধুনীয়াকৈ যোগাযোগ আছে নাই। এতিয়া বন্ধুসকল, আপোনালোকে চাই গৈ থাকক, যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ব'লক তেতিয়াহ'লে এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি বন্ধুসকল, তেল গৰম হৈ গ'ল, পিঁয়াজ দি দিয়া হওক। অকল পিঁয়াজ সিজি গ'ল, এতিয়া লাহেকৈ দি দিম গাহৰি কাণ আৰু মাংস। কিমান ধুনীয়াকৈ টপ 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 টপকৈ ফুটিছে দেই, আৰু তাতে জুইত বনাইছোঁতো আজি বেছি ভাল লাগিব মানে। আৰু এইফালে আমাৰ জানমণিয়ে পূৰা মঠি আছে পচলা শাকটো, ইয়াৰ পানীটো মানে মই খাব লাগিব বোলে। জানমণি খালে কি ভাল কথা কেনে, অঁ এতিয়া পানীটো খাব লাগিব, পানীটো উলিয়াই আছে মানে। আৰু বন্ধুসকল চাই গৈ থাকক, আৰু কাৰোবাৰ যদি ইউৰিক এচিডৰ প্ৰব্লেম হৈ আছে তেতিয়াহ'লে কল পচলা খাবলৈ নাপাহৰিব। কাৰণ সকলোৱে কৈ থাকে মানে ইনফৰ্মেশ্যন নে কি, কিবা এটা শিকিব পৰা মানে এইটোৱে আৰু দেখাই দিছোঁ। যদি ভাল পায় ন আপোনালোকে মৰম দিব বুলি আশা কৰি আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আৰু এইফালে এতিয়া যিহেতুকে মাংস যেতিয়া হ'ল লৰাই দিওঁ, তলত চাগে পিঁয়াজ দিলেই শেষ হ'ল চাগে, নাই হোৱা নাই হোৱা নাই হোৱা নাই হোৱা। ফাইনেলি বন্ধুসকল মাংস সিজি গ'ল, এতিয়া দি দিম পচলা শাকটো। ফাইনেলি পচলা শাক দি দিলোঁ, কি ধুনীয়াকৈ যোগাযোগ আছে নাই। আৰু এইফালে আহি গ'ল আমাৰ চুকুলি। চুকুলি কি খাই আছ, হে কি খাই আছ, কি খাইছেনো, পচলা খাইছে? আমাৰ ছোৱালীক নাই দেখা নাই দেখা বুলি কৈ থাকা বহুত এইজনী। এতিয়া মানে বন্ধুসকল আঞ্জাত পানী দি দিয়া হ'ল, এতিয়া জুই দিয়া হ'ব টানি। এতিয়া লাহেকৈ ঢাক মাৰি দিওঁ, আৰু এতিয়া মই লাহেকৈ যামগৈ জলকীয়া আনিবলৈ, যিহেতুকে মোৰ জলকীয়া নাই। যি ঘৰৰ পৰা মই জলকীয়া আনো তেখেতসকলৰ ঘৰলৈ ফোন কৰিলোঁ, জলকীয়া দিম বুলি কৈছে, গৈ লৈ আহোঁ। আৰু আপোনালোকে চাই গৈ থাকিব, যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ব'লক ফাইনেলি বন্ধুসকল জলকীয়া লৈ আহি পিনি ঘৰ পাই গ'লোহি। মানে যাওঁতে মোৰ হাতত মোবাইলটো নগ'ল, সেইটো কাৰণে ঘৰখন দেখাব নোৱাৰিলোঁ। বন্ধুসকল বেয়া পাব নালাগে, যিহেতুকে এতিয়া আহি ঘৰ পালোহি, ঘৰত আহি আপোনালোকক দেখুৱাই দিলোঁ মোৰ প্ৰিয় জলকীয়াখিনি, চাওক আহি পাই গ'লহি। এতিয়া বাকীখিনি দেখাই আছোঁ, যিহেতুকে আঞ্জা বৰ্তমান জুইশালতে আছে, মানে জুইৰ ওপৰতে। এয়া চাওক আমাৰ জানমণি বহি লৈ একদম ধুনীয়াকৈ বনাই আছে, নাজান উতলিছে না, উদঙাই দিয়া। মানে যিহেতুকে পানী দি থৈ গৈছিলোঁ, জালুক দি দিয়া হৈছে, সেইটো কাৰণে লাহে লাহে উতলি থাকিব দিছিলোঁ। বোলো উতলি থাকিব দিয়া মই অহালৈকে, এতিয়া বৰ্তমান উতলিয়ে আছে, চাওক কিমান ধুনীয়াকৈ উতলি আছে নে। কাৰণ জুইত বনোৱা খাদ্যটো মানে মজা লাগিব খাই, এয়া চাওক ধুনীয়া। সেই পিচকেইটা দিছে নাই, ডবল ডবল পিচ, বাকী চাই গৈ থাকক। অ বন্ধুসকল, এখন চিনি পাইছেনে, গাহৰি কাণ। মানে আপোনালোকে কয় যে মোক বৰ ভাল লাগে, মানে আশীৰ্বাদ ইমান ভাল লাগে মোক, সেইটো কাৰণে গাহৰি কাণ আনিলে বন্ধুসকল আজি একদম। আমি ইমানৰ মানুহ দেখিছে ন, মোৰ পিছত মানে
পাছৰ ভিডিঅটো চাই পেলাই আপোনালোকে গম পাইছে চাগে মই কিমানৰ মানুহ। সেইটো কাৰণে আমি যিটো খাওঁ লাজ নকৰোঁ, মানে ডাইৰেক্ট ডাইৰেক্ট কথা, ভঙা চিঙা ঘৰত থাকিব পাৰোঁ কিন্তু মনটো বহুত খোলা গাহৰি কাৰণ।